নমস্কাৰ মই মানক আৰু মই আপোনালোকক স্বাগতম জনাইছোঁ এনভাইৰন টক্সৰ মজিয়ালৈ। আজি আমি আলোচনা কৰিম পবা বৰ্ষাৰণ্যৰ বিষয়ে। ধেমাজি জিলাৰ জোনাইত অৱস্থিত পবা বৰ্ষাৰণ্য উদ্ভিদ আৰু অৰ্কিড বৈচিত্ৰ্যত অতিকে চহকী। আমি জানো যে বৰ্ষাৰণ্য হ'ল এনে এখন অৰণ্য য'ত বছৰৰ প্ৰায়খিনি সময় সেমেকা পৰিৱেশ বিৰাজ কৰি থাকে। ইয়াত সাধাৰণতে অন্য অৰণ্যৰ তুলনাত দুটামান স্তৰ বেছিকৈ পোৱা যায়। ইয়াত সাধাৰণতে 4টা স্তৰ থাকে: শীৰ্ষ স্তৰ, মধ্য স্তৰ, নিম্ন স্তৰ আৰু ভূমি সংলগ্ন স্তৰ। শীৰ্ষ স্তৰত থাকে 115 পৰা 150 ফুট পৰ্যন্ত ওখ গছসমূহ, য'ত আমি আমাৰ জাতীয় উদ্ভিদ হুলুং গছক ধৰিব পাৰোঁ আৰু হুলুং গছ এই পৰ্যায়ত এই স্তৰত থাকে। ইয়াৰ পিছতে থাকে 65 পৰা 100 ফুট পৰ্যন্ত ওখ গছবোৰ, যাক কেনপি লেয়াৰ বুলি কোৱা হয়। সেই লেয়াৰত সেই গছসমূহ থাকে আৰু তাৰ পিছতে থাকে যি নিম্ন স্তৰ আছে, তাত 15 পৰা 20 ফুট পৰ্যন্ত ওখ গছসমূহ আৰু একেবাৰে তলত ভূমি সংলগ্ন যিবিলাক মাটিৰ লগত লগ লাগি থাকে তেনেধৰণৰ বিভিন্ন উদ্ভিদ বৈচিত্ৰ্য থাকে। পৃথিৱীৰ আটাইতকৈ সমৃদ্ধিশালী অৰণ্য বৰ্ষাৰণ্যত দেখা পোৱা জৈৱ বৈচিত্ৰ্যতা অন্যান্য অৰণ্যত পোৱা নাযায়। কিন্তু অতি পৰিতাপৰ বিষয় হ'ল সমগ্ৰ পৃথিৱীতে বৰ্ষাৰণ্যৰ পৰিমাণ মাত্ৰ 5%হে। যোৱা কেইবছৰমানৰ আগতে পৃথিৱীৰ উপৰিভাগত প্ৰায় 20% এনে অৰণ্য আছিল। তদুপৰি সমগ্ৰ বিশ্বৰ প্ৰায় 50খন দেশতে বৰ্ষাৰণ্যৰ প্ৰসাৰতা মন কৰিবলগীয়া আছিল যদিও 3খন দেশতহে ইয়াৰ অস্তিত্ব বিচাৰি পোৱা যায় বুলি ক'ব পাৰি। সেই দেশকেইখন হ'ল ব্ৰাজিল, জেইৰি আৰু ইণ্ডোনেছিয়া। বিশ্বৰ মুঠ 85খন ৰাষ্ট্ৰৰ বৰ্ষাৰণ্য প্ৰায় 90% বিয়পি আছে। ইয়াৰে প্ৰতিখন ৰাষ্ট্ৰৰ গড়ে 10 মিলিয়ন হেক্টৰ মাটি বৰ্ষাৰণ্যই আগুৰি আছে। আহক এতিয়া আমি আলোচনা কৰোঁ ধেমাজি জিলাৰ অন্যতম অৰণ্য বৰ্ষাৰণ্য পবা বৰ্ষাৰণ্যৰ বিষয়ে। পবা ধেমাজি জিলাত থকা এখন প্ৰাণ চঞ্চল অৰণ্য। 1924 চনত ইংৰাজ আমোলাৰ সময়ত সংৰক্ষিত বনাঞ্চল হিচাপে স্বীকৃতিপ্ৰাপ্ত মুঠ 10,211 হেক্টৰ এই বিস্তীৰ্ণ অৰণ্যভূমি জোনাই মহকুমাৰ সদৰৰ পৰা 8 কিলোমিটাৰ পূবে আৰু উত্তৰে 4 কিলোমিটাৰ দূৰত্বত অৱস্থিত। পবা বনাঞ্চলৰ উত্তৰ দিশত অৰুণাচল প্ৰদেশৰ অন্তৰ্গত চিৰসেউজ অৰণ্যাঞ্চল সংলগ্ন হৈ আছে। উত্তৰ পূব কোণেৰে বৈ অহা চিয়াং নৈ পশ্চিমলৈ 10 কিলোমিটাৰ বৈ গৈ ব্ৰহ্মপুত্ৰত পৰিছেগৈ। পূব দিশত কবুচাপৰি আৰু ডিব্ৰু চৈখোৱাৰ পৰা এই বনাঞ্চলখন এই বৰ্ষাৰণ্যখন সংলগ্ন হৈ আছে। অৰুণাচলৰ ডি ইৰিং, লক্ষী ৰিজাৰ্ভ আৰু ৰুকচিন মহকুমাৰ অন্তৰ্গত সংৰক্ষিত বনাঞ্চলসমূহে পবাক একত্ৰিতভাৱে সংগঠিত কৰি ৰাখিছে। মূলতঃ পবা এখন বৰ্ষাৰণ্য। বৰ্ষাৰণ্যৰ প্ৰতিটো চৰিত্ৰই পবাত বিদ্যমান। ইয়াত বাৰ্ষিক বৃষ্টিপাতৰ পৰিমাণ গ্ৰীষ্মকালত প্ৰায় 3,600 মিলিমিটাৰৰ পৰা 4,000 মিলিমিটাৰ পৰ্যন্ত। সৰ্বোচ্চ তাপমান 35 ডিগ্ৰী চেণ্টিগ্ৰেড আৰু সৰ্বনিম্ন 7 ডিগ্ৰী চেণ্টিগ্ৰেড। ইয়াত চিৰসেউজীয়া পৰ্ণপাতী ঘাঁহনি, জোপোহা তৃণাঞ্চল, জলাশয় আৰু পিতনিৰে ভৰা আৰ্দ্ৰভূমি আছে। ভূ-প্ৰাকৃতিক গঠন অনুসৰি পাহাৰৰ নামনি অংশত অৱস্থিত গেজেপনি বনভূমি আৰু চিয়াং দিবং নৈৰ অৱবাহিকা অঞ্চলত অৱস্থিত প্লাৱনভূমিয়ে পবাক সমৃদ্ধিশালী কৰি তুলিছে। পবাত বিভিন্ন প্ৰকাৰৰ জলজ উদ্ভিদ, ঔষধি উদ্ভিদ, লতাজাতীয় উদ্ভিদ পোৱা যায়। তাৰ ভিতৰত ঢেকীয়া, কচু, বেত, দল, এৰালি, বৰপুনি, মেটেকা, ভেট, কলমৌ, পানীশিঙৰি, ইকৰা, নল, খাগৰি, তৰা, বিৰিণা, উলুখেৰ, বিহ মেটেকা, সৰুপুনি, হিজল, উলফিয়া আদি অন্যতম। ইয়াৰ উপৰিও পবাৰ প্ৰাণীকুলৰ ভিতৰত লাজুকী বান্দৰ, মলুৱা বান্দৰ, অসমীয়া বান্দৰ, বনৰৌ, শিয়াল, গেন্দেৰা, জহামাল, নেউল, বনবুন্দা, বনৰীয়া গাহৰি আদি অন্যতম। ইয়াৰ উপৰিও পবাৰ চৰাইৰ বৈচিত্ৰ্যও মন কৰিবলগীয়া। পবাত ধনেশ, হুদু, ফেঁচা, বন কুকুৰা, পাৰ, কপৌ, পাৰঘুমা, হেন, চিলনী, কুৰুৱা, বৰটোকোলা, শগুন আদি বিভিন্ন প্ৰজাতিৰ চৰাই পোৱাৰ উপৰিও ইয়াত বিভিন্ন প্ৰজাতিৰ অৰ্কিডৰো
সন্ধান পোৱা গৈছে আৰু এই তথ্য মেগামিক্স প্ৰকৃতি সংঘ নামৰ এটা প্ৰকৃতি সংঘই নিজস্ব জৰীপৰ জৰিয়তে মানুহৰ মাজলৈ লৈ আহিছিল পবা বনাঞ্চলৰ কিবোৰ বৈশিষ্ট্যৰ কাৰণে ইয়াক বৰ্ষাৰণ্য বুলি কোৱা হয় তাৰ যদি আমি তথ্য বিচাৰোঁ তেনেহ'লে পাম যে পবা এখন উৎকৃষ্ট বৰ্ষাৰণ্যৰ থাকিবলগীয়া প্ৰত্যেকটো চৰিত্ৰই পবাত আছে পবাত বৰ্তমানলৈকে 218 প্ৰজাতিৰ বন্য চৰাই 21 প্ৰজাতিৰ স্তন্যপায়ী 260 প্ৰজাতিৰ গছ আৰু অলেখ পখিলাৰ সন্ধান পোৱা গৈছে পবা বনভূমিত নদী কাষৰীয়া অৰণ্যৰ বৈশিষ্ট্য দেখিবলৈ পোৱা যায় যেনে পবাৰ কাষৰী বৈ গৈছে চিয়াং নদী আৰু চিয়াং নদীয়ে পবাক ভৰপূৰ উপচাৰ প্ৰদান কৰিছে চিয়াংপৰীয়া পবাৰ অঞ্চলত বিশেষকৈ প্ৰচুৰ শিমলু দেখা পোৱা যায় অনেক পৰিভ্ৰমী পক্ষীৰ বাবে পবা আৰু চিয়াং নৈৰ উপকণ্ঠ অঞ্চল আদৰ্শ বিচৰণস্থলী পবা বনাঞ্চলত দেখা যায় বিবিধ প্ৰজাতিৰ তৰুতৃণ আৰু উদ্ভিদ তথা প্ৰাণী বৈচিত্ৰ্য পবাৰ মুঠ বনভূমিৰ 60% কাঠনি আৰু 20% ক্ৰমে পিটনি আৰু ঘাঁহনি পবাক লৈ বৰ্তমানলৈকে কেইবাখনো গ্ৰন্থ প্ৰকাশ পাইছে তাৰ ভিতৰত প্ৰথমখন গ্ৰন্থ প্ৰকাশ কৰিছিল 2010 বৰ্ষত নেচাৰ্ছ বেকন নামৰ পৰিৱেশ সংস্থাটোৱে ইয়াৰ উপৰিও ডক্টৰ নৱকুমাৰ চমুৱাৰ অসমৰ বৰ্ষাৰণ্য এখন বৰ্ষাৰণ্য বিষয়ক উল্লেখযোগ্য গ্ৰন্থ ৰয়েল পেগুৰ সম্পাদনাত প্ৰকাশ পোৱা পবা আৰু পবা বৰ্ষাৰণ্য আৰু শতিকা গৰকা দুলুং তেখেতৰ দুখন উল্লেখযোগ্য গ্ৰন্থ পবা বিষয়ক ইয়াৰ উপৰি বিভিন্ন কাকত আলোচনীত পবা বিষয়ক বিভিন্ন আলোচনা বিভিন্ন লেখা প্ৰকাশ কৰি হৈছে আৰু সেই লেখাসমূহৰ জৰিয়তে মানুহক সজাগ কৰিবলৈ চেষ্টা কৰা হৈছে আমি আশা ৰাখিম অসমৰ ৰাইজে যি পবাক অভয়াৰণ্যৰ দাবী তোলা হৈছে সেই দাবীৰ প্ৰতি সঁহাৰি জনাব আৰু ইতিমধ্যে প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ পৰা নেচাৰ্ছ বেকনৰ কৰ্মী যুগল সন্ধি কৰি দিয়া পত্ৰৰ ভিত্তিত আৰু ইমান দিনে হৈ থকা দীঘলীয়া সংগ্ৰাম এই সংগ্ৰামত জোনাইবাসী ৰাইজ ধেমাজিবাসী ৰাইজ নেচাৰ্ছ বেকন ছেভ পবা ৰেইনফৰেষ্ট অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ সদৌ অসম ছাত্ৰ সন্থা আদি বিভিন্ন সংগঠনৰ সহযোগিতাৰ ফলত যি পবাক অভয়াৰণ্যলৈ উন্নীত কৰাৰ যি দাবী উত্থাপন কৰা হৈছিল সেই দাবীৰ প্ৰতি অলপতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই ইতিবাচক সঁহাৰি দিছে সেই সঁহাৰি অতি সোনকালে কাৰ্যক্ষম হ'লে ধেমাজি জিলাৰ জৈৱ বৈচিত্ৰ্যৰ অপাৰ ভাণ্ডাৰস্বৰূপ এই বৰ্ষাৰণ্যখন নিশ্চিতভাৱে সুৰক্ষিত হ'ব বুলি ক'ব পাৰি আজিলৈ ইমানেই মই মানসে এনভাইৰন টক্সৰ মজিয়াৰ পৰা আজিলৈ বিদায় লৈছোঁ পুনৰ এটি নতুন বিষয়লৈ আপোনালোকৰ মাজলৈ আহিম ধন্যবাদ